যোৰহাট মহাবিদ্যালয়ৰ এক ব্যতিক্ৰমী প্ৰচেষ্টা। মহাবিদ্যালয়ৰ বুকুতে গঢ়ি তুলিলে বহু পুৰণি আৰু ঐতিহাসিক সমলৰ যাদুঘৰ। শিক্ষাৰ্থীসকলৰ চিত্ৰাংকন আৰু ফটোগ্ৰাফীৰ প্ৰতিভাসমূহ সংৰক্ষণ কৰি ৰাখিছে এই যাদুঘৰত। বিদ্যায়তনিক দিশত শিক্ষাৰ্থীসকলৰ সহায়ৰ বাবে এক অভিনৱ প্ৰচেষ্টা মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকলৰ। যোৰহাট বুলিলেই যোৰহাট কলেজৰ আছে এক সুকীয়া পৰিচয়। শিক্ষাৰ ক্ষেত্ৰখনত নিজ গৰিমাৰে গৰিমামণ্ডিত হৈ আহিছে এই মহাবিদ্যালয়খনি। ঐতিহাসিক সমল আৰু ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিভাসমূহ সংৰক্ষণ কৰি ৰখাৰ বাবে মহাবিদ্যালয়খনিৰ অন্য এক অভিনৱ প্ৰচেষ্টা হ'ল যাদুঘৰ। 2015 চনতেই মহাবিদ্যালয়খনত নিৰ্মাণ কৰি উলিওৱা হৈছিল যাদুঘৰ নামৰ এই মিউজিয়ামটোৰ। পিছলৈ 2021 বৰ্ষত পুনৰ কিছু সংশোধন কৰি মিউজিয়ামটোক এক ন ৰূপ দিয়া হয়। বিশেষকৈ যোৰহাটৰ অন্য কোনো বিদ্যালয় বা মহাবিদ্যালয়ৰ এনে ব্যতিক্ৰমী পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। পুৰণি মুদ্ৰা, বহুতো জনজাতীয় সাজপাৰ, অসমীয়া সমাজৰ বহু পুৰণি সমল, চাংঘৰ, দোলা, পুৰণি দিনীয়া ৰেডিঅ' এই মিউজিয়ামত সংৰক্ষণ কৰি ৰখা হৈছে। কেৱল ইমানেই নহয়, মহাবিদ্যালয়ৰ বৰ্তমান আৰু প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ মনোমোহা ফটোগ্ৰাফী আৰু তেওঁলোকে নিজেই অংকন কৰা বহু ছবি সংৰক্ষণ কৰি ৰাখিছে। ঐতিহাসিক বহু সমলৰ লগতে মহাবিদ্যালয়খনে স্থাপিত হোৱাৰ পৰাই মহাবিদ্যালয়ত ব্যৱহৃত হৈ অহা বহু পুৰণি সামগ্ৰীও সংৰক্ষণ কৰি ৰখা হৈছে। 1965 চনৰে পুৰণি দিনীয়া ৰেডিঅ'ৰ পৰা পুৰামাটিলৈকে বহু পুৰণি সামগ্ৰীৰে ভৰাই তুলিছে এই মিউজিয়ামটো। অনাগত সময়ত মিউজিয়ামটোৰ ক্ষেত্ৰত আৰু বহুতো প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰাৰ কথা জানিবলৈ দিয়ে মহাবিদ্যালয়ৰ অধ্যাপকসকলে। যোৰহাট মহাবিদ্যালয়ে এয়া এটা গুৰুত্বপূৰ্ণ আমি পদক্ষেপ গ্ৰহণ কৰিছিলোঁ আৰু এই পদক্ষেপটো হৈছে এটা যাদুঘৰ। অসমৰ বিভিন্ন মহাবিদ্যালয়ত হয়তো আছে, কিন্তু তথাপিও মই ভাবোঁ যে যোৰহাটৰ মহাবিদ্যালয় বা বিদ্যালয়সমূহৰ ভিতৰত এই যোৰহাট মহাবিদ্যালয় যি আমাৰ যাদুঘৰ, এইটো এটা অন্যতম শ্ৰেষ্ঠ যাদুঘৰ হিচাপে ইতিমধ্যে চিহ্নিত হৈছে। আমি 2014 বৰ্ষতে চিন্তা কৰিছিলোঁ, কিন্তু চিন্তা কৰাৰ পৰৱৰ্তী সময়ত 2015 চনত আমি এক সৰুকৈ আমি এতিয়া যাদুঘৰ আৰম্ভ কৰিছিলোঁ। কিন্তু পৰৱৰ্তী পৰ্যায়ত আমি 2021 চনত এই যিটো ঠাই আছে, এই ঠাইত আমি আমাৰ যোৰহাট মহাবিদ্যালয়ৰ এসময়ৰ অধ্যক্ষ বিশিষ্ট বুৰঞ্জীবিদ সুৰেন্দ্ৰ নাৰায়ণ ৰাজকুমাৰ ছাৰৰ সোঁৱৰণত আমি 2021 চনৰ ছেপ্টেম্বৰ মাহৰ 9 তাৰিখৰ দিনা এই যাদুঘৰটি আমি আৰম্ভ কৰিছোঁ। আৰু এই যাদুঘৰত এতিয়া উপলব্ধ হৈ আছে, আমি বিভিন্ন ঠাইৰ পৰা, অসমৰ বিভিন্ন প্ৰান্তৰৰ পৰা বিভিন্ন ধৰণৰ সম্পদ আমি সংগ্ৰহ কৰিছোঁ। এই ক্ষেত্ৰত বিশেষভাৱে উল্লেখযোগ্য যে প্ৰায় 100 বছৰ পুৰণি কাঁহ আৰু পিতলৰ আমি বিভিন্ন ধৰণৰ আচবাব বা আমি তেনেকুৱা ধৰণৰ বস্তু আমি সংগ্ৰহ কৰিছোঁ। বিভিন্ন জনগোষ্ঠীৰ যি সাজ পোছাক আছে বা বিভিন্ন জনগোষ্ঠীয়ে ব্যৱহাৰ কৰা বিভিন্ন ধৰণৰ সা সম্পত্তি বা তেনেকুৱা ধৰণৰ আচবাব আমি আমাৰ ইয়াত উপলব্ধ হৈ আছে। বিভিন্ন জনগোষ্ঠীৰ যি বাদ্যযন্ত্ৰ আমাৰ ইয়াত আছে, আমাৰ ইয়াত উপলব্ধ হৈ আছে অত্যন্ত গুৰুত্বপূৰ্ণ কিছু সাঁচিপাতৰ পুথি, প্ৰায় 60 বছৰ পুৰণি ৰেডিঅ', প্ৰায় 40-50 বছৰ পুৰণি ৰেডিঅ' আছে বা টিভি আছে, এনেকুৱা ধৰণৰ আছে। যোৰহাট মহাবিদ্যালয় যিহেতু 1962 চনতে প্ৰতিষ্ঠা হোৱা আৰু এতিয়া যিহেতু যোৰহাট মহাবিদ্যালয়ৰ কহিনুৰ জয়ন্তী আমাৰ পালন কৰি থকা হৈছে, আৰু এই কহিনুৰ জয়ন্তী বৰ্ষত এই 60 বছৰীয়া পৰিক্ৰমাত যোৰহাট মহাবিদ্যালয়ে পৰিয়ালে বা যোৰহাট মহাবিদ্যালয়ে বিভিন্ন ধৰণৰ যিহেতু আচবাব বা বিভিন্ন ধৰণৰ বস্তু যিবোৰ ব্যৱহাৰ কৰিছিলে প্ৰায়বোৰ ইয়াত উপলব্ধ হৈ আছে, যেনে লিথু মেচিন, যেনে আমাৰ এটা এনেকুৱা ধৰণৰ পইচা থোৱা যি আমাৰ আচবাব আছিলে, এনেকুৱা ধৰণৰ আছে। আৰু ইয়াত আমি আৰু কিছুমান কাম কৰি থৈছোঁ, এটা হৈছে যে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰত থকা যিবোৰ পুৰণি মঠ মন্দিৰ বা পুৰণি ধৰণৰ এনেকুৱা ধৰণৰ এটা ঐতিহাসিক যিবোৰ 60 বছৰ পুৰণি ৰেডিঅ', প্ৰায় 40-50 বছৰ পুৰণি ৰেডিঅ' আছে বা টিভি আছে, এনেকুৱা ধৰণৰ আছে। যোৰহাট মহাবিদ্যালয় যিহেতু 1962 চনতে প্ৰতিষ্ঠা হোৱা আৰু এতিয়া যিহেতু যোৰহাট মহাবিদ্যালয়ৰ কহিনুৰ জয়ন্তী আমাৰ পালন কৰি থকা হৈছে, আৰু এই কহিনুৰ জয়ন্তী বৰ্ষত এই 60 বছৰীয়া পৰিক্ৰমাত যোৰহাট মহাবিদ্যালয়ে পৰিয়ালে বা যোৰহাট মহাবিদ্যালয়ে বিভিন্ন ধৰণৰ যিহেতু আচবাব বা বিভিন্ন ধৰণৰ বস্তু যিবোৰ ব্যৱহাৰ কৰিছিলে প্ৰায়বোৰ ইয়াত উপলব্ধ হৈ আছে, যেনে লিথু মেচিন, যেনে আমাৰ এটা এনেকুৱা ধৰণৰ পইচা থোৱা যি আমাৰ আচবাব আছিলে, এনেকুৱা ধৰণৰ আছে। আৰু ইয়াত আমি আৰু কিছুমান কাম কৰি থৈছোঁ, এটা হৈছে যে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰত থকা যিবোৰ পুৰণি মঠ মন্দিৰ বা পুৰণি ধৰণৰ এনেকুৱা ধৰণৰ এটা ঐতিহাসিক যিবোৰ চিহ্ন, কীৰ্তিচিহ্ন আছিলে, তাৰ পৰা যিমানখিনি পৰা যায় আমি কিছু কীৰ্তিচিহ্নৰ পৰা কিছু সংগ্ৰহ কৰিছোঁ। আমি যেনেকৈ হিন্দু সভ্যতাৰ পৰা আমি সেই ঠাইৰ পৰা আমি আনিছোঁ এটা পুৰা মাটি, এক ধৰণৰ পুৰা মাটি, সূৰ্য পাহাৰৰ পৰা আমি কিছু শিল আনিছোঁ,
তেনেকৈ ধৰণৰ দয়াং ধনশিৰি যি উপত্যকা আছিলে তাৰ পৰা আমি কিছু শিল আনিছোঁ। এনেকুৱা ধৰণৰ আমি বিভিন্ন ধৰণৰ আমি সংগ্ৰহ ইয়াত কৰিছোঁ। আৰু আমাৰ পিছফালে যিটো আছে, যিটো আমাৰ চাংঘৰ হয়, যিটো অসমৰ জনগোষ্ঠীসমূহৰ, বিশেষভাৱে জনজাতিসমূহৰ বা উত্তৰ পূব ভাৰতৰ জনজাতিসকলে বিশেষভাৱে এই চাংঘৰত এটা উল্লেখযোগ্য, যিহেতু তেওঁলোকৰ সাংস্কৃতিক এটা পৰম্পৰা বা সাংস্কৃতিক এটা উল্লেখযোগ্য উপাদান। আৰু লগতে আমাৰ এই জনজাতিসকলৰে হওক বা অসমৰ বিভিন্ন জনগোষ্ঠীৰে হওক বা অসমৰ সংস্কৃতিৰ লগত পৰম্পৰাগতভাৱে যিবোৰ ধৰণৰ আমাৰ বাঁহৰ বস্তু ব্যৱহাৰ হৈ আছে, এই গোটেইখিনি আমি সংগ্ৰহ কৰিছোঁ। আৰু এটা খুব উল্লেখযোগ্য কথা যে যোৰহাট মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে হওক বা আমাৰ শিক্ষকসকলেই বিভিন্ন ঠাইলৈ যায়, বিভিন্ন তেখেতসকলে বিদেশত যায়, গতিকে বিদেশলৈ যাওঁতে তেখেতসকলে অনুমতি সাপেক্ষ কিছুমান নোট আনিছে বা পইচা তেওঁলোকৰ পৰা আনিছে, গতিকে সেইখিনি আমি ইয়াত সংগ্ৰহ কৰি ৰাখিছোঁ। আৰু একেবাৰে আহোম যুগৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে বিভিন্ন ধৰণৰ আমি এনেকুৱা ধৰণৰ মুদ্ৰা আমি ইয়াত আমাৰ সংগ্ৰহ কৰি ৰাখিছোঁ। গতিকে আমাৰ কথাটো হ'ল যে আমাৰ যোৰহাট মহাবিদ্যালয়ৰ পৰিয়ালৰ লগতে যোৰহাট মহাবিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীয়ে নহয় বা আমাৰ ছাত্ৰ ছাত্ৰীসকলেই নহয়, আমি ভাবোঁ যে যোৰহাটৰেই নহয় অসমৰ বিভিন্ন প্ৰান্তৰৰ শিক্ষাৰ্থীসকলে যাতে আমাৰ এই মিউজিয়ামটো বা আমাৰ যাদুঘৰটো পৰিদৰ্শন কৰিব পাৰে, অসমৰ বিভিন্ন প্ৰান্তৰ মানুহে আহি আমাৰ এই যাদুঘৰটোত পৰিদৰ্শন কৰিব পাৰে, চাব পাৰে। আৰু বিশেষভাৱে আমাৰ বিদ্যায়তনিকভাৱে যিসকল ছাত্ৰ ছাত্ৰীয়ে ভাবে যে ইয়াৰ পৰা কিবা এটা উপকৃত হ'ব পাৰে, তেওঁলোকক আমি সাদৰেৰে আমন্ত্ৰণ জনাইছোঁ আমি। আৰু উল্লেখযোগ্য যে আজি কিছুদিনৰ আগতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰীয়ে আহি, যিটো মাছ কমিউনিকেশ্যন ডিপাৰ্টমেণ্টৰ এগৰাকী ছাত্ৰী আহি, আমাৰ যিটো প্ৰায় 60 বছৰ পুৰণি আমাৰ ৰেডিঅ' আছে, সেই ৰেডিঅ'টোৰ ওপৰত চাই পেলাই তেওঁ এটা নোট লিখি লৈ গৈছে। গতিকে আমি এনেকৈ ধৰণে আমি আৰু আশা কৰিম যে যোৰহাট মহাবিদ্যালয় এই যাদুঘৰে আমাৰ বিদ্যায়তনিকভাৱে অসমৰ বিভিন্ন প্ৰান্তৰৰ শিক্ষাৰ্থীসকলক, পঢ়ুৱৈসকলক বা গৱেষকসকলক সহায় কৰিব পাৰে। ধন্যবাদ। যোৰহাট মহাবিদ্যালয় একত্ৰিতৰ সন্মানীয় অধ্যক্ষ ডক্টৰ দেৱব্ৰত শৰ্মা ছাৰৰ নেতৃত্ব তথা আমাৰ এই মহাবিদ্যালয়ৰ অধ্যাপক ডক্টৰ দিগন্ত কুমাৰ ফুকন ছাৰৰ নেতৃত্বত এই যিটো যাদুঘৰ গঢ় লৈ উঠিছে, এইটো নিঃসন্দেহে যোৰহাট মহাবিদ্যালয় এক ব্যতিক্ৰমী প্ৰয়াস হিচাপে চিহ্নিত হৈছে। আৰু আমি দেখা পাইছোঁ যে এই যাদুঘৰটিত বিভিন্ন ধৰণৰ ঐতিহাসিক সমল ইয়াত সংৰক্ষিত হৈছে, লগতে বিভিন্ন জনগোষ্ঠীয় সাজপাৰ, বিভিন্ন ধৰণৰ বাদ্যযন্ত্ৰ, 100 বছৰৰো তাতকৈ অধিক পুৰণি কাঁহৰ পিতলৰ বাচন বৰ্তন ইত্যাদি বিভিন্ন ধৰণৰ ঐতিহাসিক, সাংস্কৃতিক, অৰ্থনৈতিক দিশত বিভিন্ন ধৰণৰ সমল ইয়াত সন্নিৱিষ্ট হৈছে। আৰু আমি বিগত সময়ছোৱাত আমি লক্ষ্য কৰিছোঁ যে বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰী, গৱেষক ছাত্ৰ ছাত্ৰীৰ দলো ইয়ালৈ আহি পেলাই ইয়াত চাইছেহি, ইয়াত টোকা লিখি থৈ গৈছে তেওঁলোকে। আৰু আমি আশা কৰিছোঁ যে আহি থকা দিনবিলাকত এই যাদুঘৰটি আমাৰ দিগন্ত কুমাৰ ফুকন ছাৰ তথা ছাত্ৰ ছাত্ৰী তথা মহাবিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী সবল নেতৃত্বত ই নতুন ৰূপত গঢ় লৈ উঠিব। আৰু আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ে যি ছেল্ফ ফাইনেন্সিং কোৰ্চ ইয়াত সংযোগ কৰিছে, সেই ছেল্ফ ফাইনেন্সিং কোৰ্চত ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণৰ সামগ্ৰী তৈয়াৰ কৰিছে, সেই সামগ্ৰীসমূহো ইয়াত সন্নিৱিষ্ট হ'ব। আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে বিভিন্ন ধৰণৰ চিত্ৰকলা প্ৰস্তুত কৰিছে, ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন স্থাপত্য ভাস্কৰ্য প্ৰস্তুত কৰিছে। আহি থকা দিনবিলাকত এই যাদুঘৰটিত সেইবিলাকো সংগৃহীত হ'ব। আৰু আমি খুব শক্তিশালীভাৱে আমাৰ এই আশা, খুব দৃঢ়ভাৱে আমি আশা কৰিছোঁ যে এই যাদুঘৰটি আহি থকা দিনবোৰত সমগ্ৰ অসমৰ বাবে এক গৌৰৱৰ বিষয় হিচাপে পৰিগণিত হ'ব। ধন্যবাদ। যোৰহাটৰ পৰা শিল্পীকা হাজৰিকা, নিউজ 18 লোকেল।